তাই সঁচাকৈ বৰ মৰম লগা। বহাচোন, অমিতে তোমাৰ কথা কৈয়ে থাকে। তাৰ অফিচ লোৱাৰ দিনাখন আমি অহাৰ কথা আছিল যে তেতিয়াই তোমাক লগ কৰিম বুলি ভাবিছিলোঁ, কিন্তু কি কৰিবা, এখেতৰ গাটো হঠাৎ বেয়া হোৱাৰ কাৰণে অহা নহ'ল। মা শুনাচোন, আজি মই ঘৰত লাঞ্চ নকৰোঁ। কিয়, ক'ত আছা তুমি? অমিতৰ মাক আহিছে, কি মোক চিনাকি কৰি দিবলৈ ইয়ালৈ লৈ আহিলে। এখন গাঁৱৰে ল'ৰা এটা ভাল পাইছিলে, ল'ৰাটো ভালেই আছিলে, কিন্তু তাৰ এটাই ভুল আছিলে যে সি ব্ৰাহ্মীন নাছিল। দেউতাকে তাৰ বিয়াখন চাই যাবলৈ বৰ মন কৰিছে। আমাৰ পৰিয়ালটোৰ কাৰণে সেইটো এটা পাপ। এতিয়া সম্পূৰ্ণ তোমাৰ ওপৰত। অতি মৰমৰ জীয়েকে তেখেতৰ বিৰুদ্ধে যোৱাটো তেখেতে সহ্য কৰিব নোৱাৰিলে। তেখেতে পিছত আত্মহননৰ পথ বাছি ল'লে। মা অমিতকো আজি ক'ম। মই জানো সিও সোনকালে মান্তি নহয়। চাহকাপ লোৱা। তুমি এনেকৈ মন মাৰি থাকিলে মোৰ কেনেকুৱা লাগিব এবাৰ ভাবাচোন। এনেকুৱা কিয় হ'ল মা? দেউতানো এনেকুৱা এটা বেমাৰ কিয় হ'ব লাগে? তাতকৈ মোৰে যদি হেত নাপায়। তেনেকৈ নক'বা, যাৰ কপালত যি লিখা আছে সেই হ'ব। এতিয়া আমি তেওঁক কেনেকৈ সুখত ৰাখিব পাৰোঁ সেইটোহে ভাবিব লাগিব। আৰু তুমি এনেকৈ মন মাৰি থকা বুলি গম পালে তেখেতে মনত বৰ কষ্ট পাব। মই পৰা নাই মা। প্ৰথম শুনোতে কথাটো ময়ো মানি ল'ব পৰা নাছিলোঁ, কিন্তু উপায় নাই, ভাগ্যত যি লিখা আছে। সেইকাৰণে দেউতাই সেইদিনা ফোন কৰোঁতে দিল্লীৰ বিজনেছটো ইয়ালৈ শ্বিফ্ট কৰিম বুলি কৈছিলে। লাহে লাহে তুমি দেউতাৰ পৰা কামবোৰ শিকি লোৱা। এতিয়াৰ পৰা আমাৰ বিজনেছৰ দায়িত্ব তুমিয়েই ল'ব লাগিব। হেৰি নহয়, মায়াই ফোন কৰিছিলে নেকি?
কিবা কৈছেনে? তাই বহুত টেনশ্যনত আছে মা। মোৰ কাৰণে তাই জীৱনৰ বহুত ডাঙৰ এটা সিদ্ধান্ত ল'ব লগা হৈছে। মই তাইক জোৰ কৰিব নোৱাৰোঁ। তাই যি ডিচিশ্যন ল'ব সেইটোৱে হ'ব। মই বুজি পাইছোঁ। অহাবাৰ দেউতাক যেতিয়া লৈ আহিম, আমি তাইক ঘৰলৈ ছোৱালী খুজিবলৈ যাম। হ'ল মায়া, তুমি আজি ৰুমৰ ভিতৰৰ পৰা ওলোৱাই নাই যে। তুমি সাৰ পোৱা নাই বুলি মই জগাবলৈ আহিছিলোঁ। আজি অফিচ নাই জানো? আছে, ওলাওঁ আৰু। সোনকাল কৰা। কিনো চিন্তা কৰি আছা? কি হৈছে তোমাৰ, কিবা হ'ল নেকি? অমিতৰ দেউতাকৰ কেঞ্চাৰ ডিটেক্ট হৈছে। অ' হয় নেকি? ডক্টৰে আৰু এবছৰমানহে থাকিব বুলি কৈছে। হয় নেকি? খবৰটো শুনি বৰ বেয়া লাগিল পায়। আৰু এটা কথা, অমিতৰ মাক দেউতাকে তাৰ বিয়াখন সোনকালে পাতি দিব খুজিছে, যাতে তার দেউতাকে তার বিয়াখন চাই যাব পারে। তার মানে? মানে এইটো যে এতিয়া সম্পূর্ণ সিদ্ধান্ত মোর উপর। আর তুমি এতিয়া কি করিম বলি ভাবিছা? মই আজি দেউতাক সকলো কথা কই দিম। কারোবার অলপমান সুখর বাবে মই যদি কিবা এটা করিব পারো, মোর নিজরে ভাল লাগিব। মই এতিয়া অফিচলৈ ৰেডি হওঁ, ইভিনিং আহি দেউতাক কথাখিনি ক'ম। আৰু তুমি একো চিন্তা নকৰিবা, সব ঠিক হৈ যাব। দেউতা, তোমাৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা এটা আছে। যিবোৰ কথা আচলতে তোমালোকে মোক ক'বলগীয়া আছিল, মই নিজেই তোমালোকক ক'বলগীয়া হৈছে। কি হ'ল? কি কথা? তোমাৰ লগত বিয়া হ'ম বুলি কথা দিলো, যেতিয়া সোনকালে হওক বা দেৰিকে হওক, হ'বতো লাগিবই। কিন্তু মই দেউতাক ক'বলৈ কথাটো অলপ ভয় খাই আছো। আজি কম বুলি ভাবিছো। I wish তেখেতে মানি লয়। Fingers crossed. হ'ব দিয়া, তুমি ইমান ভয় খাব নালাগে। থিংক পজিটিভ, ৰাতিকে ফোন কৰিম আৰু কি হয় জনাম। ঠিক আছে, জনাবা। বাই বাই। মই যে তোমাক অমিত নামৰ ল'ৰাটোৰ কথা কৈছিলো, সি কালি মায়াক বিয়াৰ প্ৰপ'জেল দিলে। অমিত মানে সিদিনা যে চিনাকি হৈছিল। ৰশ্মিৰ ফ্ৰেণ্ড। সিদিনা চিনাকি হৈছিলাহে,
বিয়াৰ প্ৰস্তাৱ দিলেই নে ইমান জলদি? অঁ, তাৰ হেনো তাইক দেখিয়ে ভাল লাগিলে। আৰু তাৰ ঘৰৰ পৰাও তাৰ বিয়াৰ কথা চিন্তা কৰি আছে। মায়ে আকৌ ইয়েছ বুলি কৈ দিলে নেকি? অঁ, তাইও তাক পচন্দ কৰিছে। তোমালোক ছোৱালীবোৰ কিয় এনেকুৱা জানো? ল'ৰা এটাই ভাল লাগিছে বুলি ক'বহে লাগে, একো নভবা নিচিন্তাকৈ ডিচিশ্যনবোৰ লৈ লোৱা। তুমি কিয় তেনেকৈ কৈছা? অমিত ভাল ল'ৰা হয়, তোমালোক ল'ৰাবোৰেহে অলপ বেছি কৰা। তাই ল'ৰাটোক ভালদৰে জানে জানো, ল'ৰাটো বা কেনেকুৱা? হ'ব ৰাজীৱ, তোমালোক ল'ৰাবোৰ একেই, চব কথাতে সন্দেহ কৰা। হ'ব দিয়া, এতিয়া সেইবোৰ বাদ দিয়া। লোকৰ কাৰণে কাজিয়া কৰি কিবা লাভ আছে জানো? মইনো ক'ত কাজিয়া কৰিছোঁ, তুমিহে চব কথাতে অকল নিগেটিভ কিবা এটা উলিওৱা। হ'ব হ'ব, আই এম ছৰি। এতিয়া ব'লা, কফি খাওঁগৈ। আচ্ছা, কফি খাবা নে ঠাণ্ডা কিবা খাবা? কিবা এটা হ'লেই হ'ল, তুমি যি খোৱা। ঠাণ্ডাকে খাওঁ নেকি? এনেও তোমাৰ মূৰটো গৰম হৈ আছে, কফি খাই আৰু গৰম কৰিব নালাগে। তুমি অনবৰতে ধেমালি কৰি নাথাকিবা দেই। ব'লা ব'লা, যাওঁ ব'লা। কি কৰি আছা দেউতা? আৰ্টিকল এটা লিখি আছো, ছ'চিয়েল ইছ্যু এটাৰ ওপৰত দুআষাৰমান লিখিব মন গৈছে। দেউতা, তোমাৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা এটা আছে। যিবোৰ কথা আচলতে তোমালোকে মোক ক'বলগীয়া আছিল, মই নিজেই তোমালোকক ক'বলগীয়া হৈছে। কি হ'ল, কি কথা? মোৰ কাৰণে বিয়াৰ প্ৰস্তাৱ এটা আহিছে। এইটো বয়সত বিয়াৰ প্ৰস্তাৱ অহাটো তেনেই সাধাৰণ কথা, কিয়? তোমাৰ জেঠাই জানো তোমালৈ তেনেকুৱা এটা প্ৰস্তাৱ লৈ অহা নাছিল। একচুৱেলি আচল কথাটো হ'ল যে, যাক মই ভাল পাওঁ, যাৰ লগত মই মোৰ ভৱিষ্যতটো কল্পনা কৰোঁ, তেওঁলোকৰ ঘৰৰ পৰা আমাৰ বিয়াখন সোনকালেই হোৱাটো বিচাৰিছে। তুমি কাৰোবাক ভাল পোৱা আৰু কথাটো বিয়াৰ পৰ্যায় পাইছেগৈ, অথচ আমি একো গম নাপাওঁ যে। এটা কথা ভালেই হ'ল দিয়া, অন্তত ল'ৰা বিচৰাৰ চিন্তাটো আমাৰ নাইকিয়া হ'ল। পিছে তুমি কেইবছৰমান পাছতহে বিয়াত বহিম বুলি কৈছিলা? কৈছিলোঁ, কিন্তু অমিতৰ দেউতাকৰ গাটো ভাল নহয়, কিমান দিন থাকে নিশ্চিত নহয়, সেইকাৰণেহে। তাৰ মানে ল'ৰাটোৰ নাম অমিত? অঁ। কি কৰে? বিজনেছ কৰে, ৱেল এষ্টাব্লিছড হয়। ঠিকেই আছে, তুমি পচন্দ কৰিছা যেতিয়া। পিছে ল'ৰাটোৰ সম্পূৰ্ণ নাম কি? অমিত হাজৰিকা। হাজৰিকা, জাত পাত সেইবোৰ সৰু চিন্তা দেউতা। মই যদি তেনেকে এটা কথা চিন্তা কৰিব যাওঁ, তুমি এটা মোক শিকাবা? মায়ে কথাটো গম পায় নে নাপায়? মাক মই কৈছো। হেৰা হেৰা হেৰা, শুনিছে নে নাই? মাক মই মানা কৰিছিলো, মই নিজে কম বুলি ভাবি। আগৰ তুমি সকলো কথা জানা, তুমি তাইক বুজাব নোৱাৰিলা, এই খোজ লোৱা তুমি বাধা দিব নোৱাৰিলা। মাই মোক সকলো কথাই কৈছে, আনকি পেহীৰ ঘটনাটো কৈছে।
তেনহলে তুমি নিজে অনুভব করিব পারিছানে তুমি কি করিবলে গৈ আছা? মই একো ভুল করা নাই দেউতা। আজির যুগের এজনী শিক্ষিত ছোৱালী হয় মই তেনেকে চিন্তা করিব নোৱাৰো। আর জাত পাত এবার সরু চিন্তা দেউতা, মই যদি তেনেকে এটা কথা চিন্তা করিব যাও তুমি এটা মুখ শিকাবা? যিজনী ছোৱালীক মই হাতত ধরে খোঁজ কাঢ়িবলৈ শিকাইছিল, কোলাত লৈ ডাঙৰ দীঘল কৰিলোঁ। তুমি এনেই ইমোশনেল হৈছা দেউতা। তুমি আৰু একো মাত নামাতিবা। মোৰ কিছুমান ব্যক্তিগত প্ৰিন্সিপলছ আছে। মোৰ দেউতাৰ আত্মাক মই কষ্ট দিব নোৱাৰো। সময় থাকোঁতেই তুমি তাইক নুবুজালা, গতিকে এইটো বিষয়ত মই আৰু কোনো কথা পাতিব নোখোজোঁ। আর তুমি যদি অনুমতি বিচারি মোর ওসলে আহিছিল, মোর তুমি কোনো সহারি নোপা। মই যে কথাল ভয় খাই আসিল সেইটাই হল। কইছিল নহয় এনেকা ধুমুহা এজাক আহিব যে গোটেই ঘরখানে থানবান হয়ে যাব, কিন্তু ইমানখিনি আগুয়ে যাওয়ার পিছত মই এটা থমকি রব নোৱাৰো। মোরও কথার মূল্য আছে, কারোবাক কথা দি মই তেওঁলোকৰ মনবোর ভাঙি দিব নোৱাৰো। দেউতাই কিমান দিন খং কৰি থাকিব, তেওঁ যদি জেদি ময়ো তেখেতৰে সন্তান হওঁ। মই জানো মই একো ভুল কৰা নাই।